নমস্কার বিয়লি খবর স্টুডিওত পরস্পিতা ক্রীড়াত কলঙ্ক নাবালক ফুটবল খেলুয়েক নির্যাতন এই ঘটনা সংঘটিত হয়েছে তিনিচুকীয়ার ডুমডুমাত ফুটবল প্রতিযোগিতার অংশগ্রহণ করবলে যাওয়া তিনি কিশোরক যৌন নির্যাতন চলালে প্রশিক্ষকে হলো অসম ভিত্তিক পনেরো বছর অনুর্ধর দিবা নৈশ প্রাইজ মানি ফুটবল খেলিবলে গৈছিল এই তিনি কিশোর ডুমডুমা মর্নিং স্টার ক্লাবর প্রশিক্ষক রঞ্জন বর্মনে যৌন নির্যাতন চলার অভিযোগ উত্থাপন হয়েছে ইতিমধ্যে ভুক্তভোগী কিশোর কেজনের অভিভাবকে এজাহার দাখিল করেছে ডুমডুমা থানা রহা মরিগাঁওর ডুমডুমা আরক্ষীয়ে পৃথকে পৃথকে আরম্ভ করেছে তদন্ত বর্তমান পলাতক হয়ে আছে রঞ্জন বর্মন নামের ফুটবল প্রশিক্ষকগী রহা মরিগাঁও আর ডুমডুমা তিন স্থানের খেলোয়াক এনেদরে নির্যাতন চলা হল আর তিনিচুকীয়ার ডুমডুমাত এই ভয়ঙ্কর কাণ্ড সংঘটিত হয়েছে ফুটবল প্রতিযোগিতায় অংশগ্রহণ করবলে গৈছিল তিনি কিশোর আর এই তিনি কিশোরক যৌন নির্যাতন চলালে সদৌ প্রশিক্ষকে সদৌ অসম ভিত্তিক পনেরো বছর অনুর্ধর দিবা নৈশ প্রাইজ মানি ফুটবল খেলিবলে গৈছিল তিনি কিশোর ডুমডুমা মর্নিং স্টার ক্লাবর প্রশিক্ষক রঞ্জন বর্মনের বিরুদ্ধে যৌন নির্যাতনের অভিযোগ উত্থাপন হয়েছে আর ইতিমধ্যেই ভুক্তভোগী তিনি কিশোরের অভিভাবকে এজাহার দাখিল করেছে ডুমডুমা থানাত রহা মরিগাঁও আর ডুমডুমা আরক্ষীয়ে পৃথকে পৃথকে সমগ্র ঘটনা তদন্ত ইতিমধ্যে আরম্ভ করেছে যদিও পলাতক হয়ে আছে বর্তমান প্রশিক্ষক রঞ্জন বর্মন ফুটবলের প্রশিক্ষকগীর বিরুদ্ধে এই অভিযোগ উত্থাপন হয়েছে তিনগী কিশোরক যৌন নির্যাতন চলার অভিযোগ উঠিছে এগারী প্রশিক্ষক ফুটবলের প্রশিক্ষক রঞ্জন বর্মনের বিরুদ্ধে আর ইতিমধ্যে সমগ্র ঘটনা তদন্ত আরম্ভ করেছে রহা মরিগাঁও আর ডুমডুমা আরক্ষীয়ে পৃথকে পৃথকে আরম্ভ করেছে তদন্ত আর ডুমডুমাত অনুষ্ঠিত হওয়া দিবা নৈশ ফুটবল প্রতিযোগিতায় অংশগ্রহণ করবলে গৈছিল তিনি কিশোর আর খেলর এনে ধরনের খেল খেলবলে যাওয়া তিনি কিশোরক খেলার নামত যৌন উৎপীড়ন চলা হল যৌন নির্যাতন চলা হল আর এইগী প্রশিক্ষকর বিরুদ্ধে উঠিছে অভিযোগ বর্তমান পলাতক অবস্থা আছে রঞ্জন বর্মন নামের এইগী ফুটবলের প্রশিক্ষক পনেরো বছর অনুর্ধর দিবা নৈশ ফুটবল প্রতিযোগিতায় অংশগ্রহণ করবলে যাওয়া তিনি কিশোরক যৌন নির্যাতন চলা হল ডুমডুমাত ফুটবল খেলিবলে গৈছিল তিনি কিশোর আর ইতিমধ্যে এইগী প্রশিক্ষকর বিরুদ্ধে উত্থাপন হয়েছে এই অভিযোগ রঞ্জন বর্মন বর্তমান পলাতক রঞ্জন বর্মন কোনো ধরনের তথ্য জানিবা হওয়া নাই মোবাইল ফোন অফ করে রঞ্জন বর্মন বর্তমান আত্মগোপন করে আছে আরক্ষী অব্যাহত রাখিছে অনুসন্ধান রহা মরিগাঁও আর ডুমডুমা আরক্ষী তিনটা স্থানের আরক্ষীয়ে পৃথকে পৃথকে অনুসন্ধান আরম্ভ করেছে যেহেতু ডুমডুমাত অনুষ্ঠিত হওয়া ফুটবল প্রতিযোগিতায় অংশগ্রহণ করবলে যাওয়া তিনি কিশোরক উৎপীড়ন চলা হল যৌন নির্যাতন চলা হল আর বর্তমান যেগী প্রশিক্ষকর বিরুদ্ধে এই অভিযোগ উত্থাপন হয়েছে পলাতক অবস্থা আছে আর ফোনত আছে রীণা কাকতি অধিক জানাবল রীণা এগারী প্রশিক্ষকর বিরুদ্ধে ঘৃণনীয় অভিযোগ উত্থাপন হয়েছে বর্তমান কত আছে রঞ্জন বর্মন হয় যেহেতু তিনিচুকীয়া জেলার চাহনগরী ডুমডুমাত সংঘটিত হয়েছে আসলে মানব সমাজক লজ্জাজনক এক জঘন্য ঘটনা এগারী পুরুষের বিরুদ্ধে যেহেতু এগারী ফুটবল প্রশিক্ষক তার বিরুদ্ধে তিনগী কিশোরক ধর্ষণ করে যেটি গুরুতর অভিযোগ উত্থাপিত হয়েছে এই ডুমডুমা শহরত জানিবা অনুসরি ডুমডুমার মর্নিং স্টার ক্লাবর প্রশিক্ষক যেহেতু রঞ্জন বর্মন নগাঁও রহা আর মরিগাঁও যে তিনজন কিশোর এই তিনজন কিশোরে যেহেতু পনেরো বছরের অনুর্ধর এই কিশোরগুলি যেহেতু দিবা নৈশ প্রায়জনী ফুটবল প্রতিযোগিতায় ডুমডুমাত অংশগ্রহণ করবেন আহিছিল আর ইয়ার বিভিন্ন প্রান্তর পর যেহেতু কিশোরসল আহিছিল কিন্তু এই যে রঞ্জন বর্মন নামের এই প্রশিক্ষকজন ফুটবলের প্রশিক্ষক এই প্রশিক্ষকগুলি তিনজনকে যেহেতু যৌন নির্যাতনের করার যে অভিযোগ উত্থাপিত হয়েছে আর ইয়াকে ইতিমধ্যে ডুমডুমা শহর লগতে তিনিচুকীয়া জেলাখনত এই চাঞ্চল্যক প্রয়াস করেছে যেহেতু কব লাগবে আর ইতিমধ্যে আমি জানিবা অনুসরি এই যিজন রঞ্জন বর্মন তার বিরুদ্ধে যাওয়া বছর সেপ্টেম্বর মাহত এনে ধরনের যৌন নির্যাতনের এক ঘটনা সংঘটিত হওয়ার অভিযোগ উঠিছিল কিন্তু সেই সময় কিহর মানে সুরুঙাত বাঁচি গেছে এই কথাটি ইতিমধ্যে রহস্য আবর্তন আছে কিন্তু বিরুদ্ধে দিয়া গোচর রুজু হওয়া নাছিল ডুমডুমা আরক্ষী থানাত কিন্তু বর্তমান দেখা হয়েছে এই যিজন রঞ্জন বর্মন ডুমডুমা বর্মন পত্রীর নিবাসী আছিল আর যেহেতু এই যে রহা আর মরিগাঁও যে কিশোর তিনজন আসলে লক্ষিমপুর টিম হয় ফুটবল টিম হয় ইয়াত খেলবলে আসছিল আর এই তিনজন যুবক যৌন নির্যাতন চলার যে কার্য ঘৃণনীয় কার্য ইতিমধ্যে যেটা এক
সঞ্চলে বিৰাজ কৰিছে ডুমডুমা চহৰত। আৰু ইতিমধ্যে জানিব পৰা অনুসৰি এই যে তিনিখনকৈ এজাহাৰ যিহেতু ডুমডুমা আৰক্ষী থানাত তিনিখনকৈ এজাহাৰ দাখিল কৰা হৈছে ৰঞ্জন বৰ্মনৰ বিৰুদ্ধে। আৰু বৰ্তমানে ৰঞ্জন বৰ্মন পলাতক অৱস্থাত আছে আৰু ৰঞ্জন বৰ্মনে কৰা এই ঘৃণনীয় কাৰ্য যিহেতু ফুটবল প্ৰশিক্ষণ দিয়াৰ যিটো চলে যিসকল ইয়াত ছাত্ৰ আহে প্ৰশিক্ষণ ল'বৰ বাবে, কিন্তু এজন প্ৰশিক্ষক গুৰু দায়িত্ব থকা এজন প্ৰশিক্ষকে যি ঘৃণনীয় দায়িত্ব আছে ইয়াকলৈকে কোনো সহযোগ ল'ব পৰা নাই ডুমডুমা চহৰ। নিশ্চয়কৈ ধন্যবাদ ৰীণা আপোনালৈ। আৰু এইখিনি মুহূৰ্তত আমাৰ আন এগৰাকী ক্ৰীড়া সাংবাদিক বিপুল বৰ্মন আছে পোনপটীয়া সম্প্ৰচাৰত। বিপুল, এটা ঘৃণনীয় কাণ্ড সংঘটিত হৈছে য'ত খেল খেলিবলৈ যোৱা লখিমপুৰ টীমৰ হৈ গৈছিল তেওঁলোক খেলিবলৈ, তিনিগৰাকীকো কিশোৰ যৌন নিৰ্যাতন চলোৱা হ'ল আৰু পূৰ্বতেও ৰঞ্জন বৰ্মন নামৰ এগৰাকী প্ৰশিক্ষকৰ বিৰুদ্ধে পূৰ্বতেও অভিযোগ উত্থাপন হৈছে, কিন্তু কোনো গোচৰ ৰুজু হোৱা নাই। এইবাৰ ক'ত পলায়ন কৰিলে এইগৰাকী প্ৰশিক্ষকে? চাওক ৰশ্মিতা, অত্যন্ত লজ্জাজনক ঘটনা আজি আজি আচলতে আমাৰ ক'বলৈ লাজ লাগিছে। কিন্তু এটা কথা যে আমি এই লম্পট ৰঞ্জন বৰ্মনক এগৰাকী প্ৰশিক্ষক হিচাপে আমি কেতিয়াও নাম শুনাই নাই, এজন ভণ্ড প্ৰশিক্ষক হিচাপে তেওঁ চিহ্নিত হৈছে। আৰু এনেধৰণে আজি বিভিন্নজন ব্যক্তিৰ সৈতে, প্ৰশিক্ষকৰ সৈতে আমি কথা পাতিছিলোঁ। আমি আন্তঃৰাষ্ট্ৰীয় ইণ্ডিয়া টীমৰ প্ৰশিক্ষক বিধান দাসৰ সৈতে কথা পাতিছিলোঁ, হেম দাসৰ সৈতে কথা পাতিছিলোঁ, আমি অইলৰ ফুটবলাৰসকলৰ সৈতে কথা পাতিছিলোঁ। তেওঁলোকে কোনেও চিনি নাপায় এই ৰঞ্জন বৰ্মন নামৰ লম্পটজনক, যিজনে বৰ্তমান পলাতক অৱস্থাত আছে। আচলতে গোটেই ঘটনাটোক আমি গৰিহণা দিছোঁ, খুব লজ্জাৰ বিষয়ে আমি মুখেৰে ক'বলৈ বেয়া লাগিছে যে আজি এটা খেলৰ নামত, এনেধৰণে প্ৰশিক্ষণ দিয়াৰ নামত যিধৰণে তেওঁ যৌন নিৰ্যাতন চলাইছে আৰু মৰিগাঁওকে আদি কৰি আজি ডুমডুমাত তেওঁৰ বিৰুদ্ধে যিধৰণে এজাহাৰ দাখিল কৰিছে, গতিকে তেওঁ পলাই ক'ত সাৰিব, তেওঁ গ্ৰেপ্তাৰ হোৱাটো নিশ্চিত। কিন্তু আচলতে তেওঁ এই শিকনি পাব লাগে, কাৰণ তেওঁ যিহেতু মৰ্ণিং ষ্টাৰ নামৰ এটা ক্লাবত তেওঁ সুব্ৰত কাপ খেলাম বুলি তেওঁ প্ৰশিক্ষণ দিছিলে, তেওঁ আচলতে কোনো ধৰণে এনেকৈ সুব্ৰত কাপ খেলাব নোৱাৰে। সুব্ৰত কাপৰ ৰশ্মিতা এটা নিয়ম আছে যে দেউকনৰ পৰা জয়লাভ কৰি যোৱা দলেহে সুব্ৰত কাপ খেলিব পাৰে, কিন্তু তেওঁ খেলাম বুলি কৈ ভয় ভাবুকিৰে তেওঁ যি নিৰ্যাতন চলাইছিলে আৰু এই নিৰ্যাতনৰ পিছত পৰিয়ালৰ লোকক এই গোটেই কথা ক'বলৈ তেওঁ মানা কৰিছিলে। কিন্তু খেলুৱৈসকলে ঘৰলৈ অহাৰ পিছত যেতিয়া বিৱৰি গোটেই কথাবোৰ ক'লে, তেতিয়া অভিভাৱকসকলে গাৰনো সিঁয়ৰি গৈছিলে আৰু তেওঁলোকে নিজৰ নিজৰ থানাত, মৰিগাঁওতে হওক বা ডুমডুমাতে, তেওঁৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে। আৰু এজাহাৰখন আমি চাইছিলোঁ, খুব শক্তিশালী এজাহাৰ, গতিকে কোনোপধ্যেই বাছি নাযায় এই লম্পট যি ৰঞ্জন বৰ্মন, গতিকে তেওঁ কৰায়ত্ব বা তেওঁ গ্ৰেপ্তাৰ হোৱাটো তেওঁ এক প্ৰকাৰ নিশ্চিত। আৰু অসমৰ সমাজ, যি অভিভাৱক সংগঠন, অসম অলিম্পিকে হওক বা অসম ফুটবল সন্থায়, তেওঁলোকেও গৰিহণা দিছে আৰু এই দোষী ব্যক্তিজনক অতি সোনকালে ৰঞ্জন বৰ্মন নামৰ এগৰাকী প্ৰশিক্ষকৰ বিৰুদ্ধে পূৰ্বতে অভিযোগ আছে, এয়া ৰীণাই জনোৱা খবৰ। গতিকে সেই অভিযোগ যদি সত্য হয়, পূৰ্বতে যদি এই ব্যৱস্থা গ্ৰহণ কৰা হ'লহেঁতেন, তেতিয়াহ'লে হয়তো এই তিনিটি কণমানি শিশু এনেধৰণৰ নিৰ্যাতনৰ বলি হ'বলগীয়া নহ'লহেঁতেন। ক'ত আচলতে এনেধৰণৰ সুৰুঙাত ৰৈ যায় য'ত এনেধৰণৰ ভণ্ড প্ৰশিক্ষক, যি আপুনি জনাইছে যে তেওঁৰ নাম কোনেও শুনাই নাই, গতিকে এনেদৰে এইসকল কাৰ ছত্ৰছায়াত আচলতে প্ৰশিক্ষণ দিবলৈ সাহস পালে? ৰশ্মিতা, আমিও ক্ৰীড়া সাংবাদিক হিচাপে অভিভাৱকসকলকো অনুৰোধ জনাইছোঁ যে আপোনালোকে খেলৰ নামত য'তে ত'তে আপোনালোকে নপঠিয়াব, কাৰণ কিয়, এই যে কোনেও নাম নুশুনা পাবত গজা এজন ভণ্ড যিজন প্ৰশিক্ষক, তেওঁ নিজে সুব্ৰত কাপ খেলাম বুলি যি প্ৰশিক্ষণ দিছিলে, তেওঁৰ হয়তো ওচৰৰ থানাত তেওঁৰ হয়তো কিছু তেওঁ চিনাকি আছে, যাৰ বাবে তেওঁৰ কেছ ৰেজিষ্টাৰ কৰা নাই বা তেওঁক গ্ৰেপ্তাৰ কৰা নাছিল। কিন্তু এইবাৰ তেওঁ সাৰি নাযাব। ইতিমধ্যে অসম ফুটবল সন্থাৰ সভাপতি, প্ৰাক্তন মন্ত্ৰী নৱকুমাৰ দলেও কথাটো গুৰুত্ব সহকাৰে লৈছে আৰু অসম ফুটবলৰ পৰা অলিম্পিকৰ নিৰ্বাচনত ৰিপ্ৰেজেণ্ট কৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী, কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল, গতিকে অসম অলিম্পিক সন্থাৰ তেখেত সভাপতি, সকলোৱে কথাটো গুৰুত্ব দিছে। গতিকে ৰঞ্জন বৰ্মন এইবাৰ কোনো পৰ্যায়ে সাৰি নাযায়। যোৱাকালি তেওঁ ঘৰলৈকে আৰক্ষী গৈছিলে আৰু আৰক্ষী যোৱাৰ সময়তে তেওঁ উমান পায় তেওঁ পলাইছে, গতিকে এই মুহূৰ্তত পলাতক অৱস্থাত আছে। কিন্তু যিমান দিনে পলাই নাথাকক কিয়, তেওঁ যে গ্ৰেপ্তাৰ হ'ব আৰু গ্ৰেপ্তাৰ হৈ ৰঙা ঘৰৰ আলহী হ'ব, আচলতে খেলৰ ক্ষেত্ৰতে নহয়, সমাজৰ এনেধৰণৰ ব্যক্তিসকল এগৰাকী বেমাৰী ব্যক্তি বুলি ক'ব লাগিব। এয়া এক প্ৰকাৰ বেমাৰ। আৰু তেওঁ যৌন নিৰ্যাতন চলাইছিলে খেলুৱৈক আৰু তেওঁক সুব্ৰত কাপত প্ৰশিক্ষণ দিম বুলি, গতিকে অভিভাৱকসকলেও কথাটো সহজভাৱে লোৱা নাই। মৰিগাঁৱত আমাৰ পৱন, আমাৰ সতীৰ্থ সাংবাদিকে কথা পাতিছিলে, তেওঁলোকে খুব দুখ পাইছে। গতিকে আমাৰ ক্ৰীড়া সাংবাদিকে হওক বা খেলুৱৈ হওক বা সংগঠক বা অভিভাৱক সকলোৱে এতিয়া একেলগে তেওঁলোকে গৰিহণা দিছে আৰু কথাটো যথেষ্ট গুৰুত্ব সহকাৰে লৈ এফ আই আৰ ৰেজিষ্টাৰ কৰিছে, গতিকে আৰক্ষীয়ে বিচাৰি গৈছিলে। গতিকে ৰশ্মিতা, এটা কথা ক'ব পাৰোঁ যে আমি যেতিয়ালৈকে ৰঞ্জন বৰ্মন নামৰ এই লম্পটজনে গ্ৰেপ্তাৰ নকৰে তেতিয়ালৈকে আমিও ক্ষান্ত নহওঁ আৰু প্ৰতি মুহূৰ্তত আমি বাতৰি আমি সম্প্ৰচাৰ কৰিম আৰু আমি শেহতীয়াকৈ তেওঁ ক'ত আছে আমাৰো সাংবাদিকৰ দলে অনুসন্ধান চলাব। মুঠৰ ওপৰত ৰঞ্জন, হয় ধন্যবাদ জনাইছোঁ বিপুল আপোনালৈ। আৰু এনেদৰে এগৰাকী প্ৰশিক্ষক, ভণ্ড প্ৰশিক্ষক বুলি কোৱা হৈছে ৰঞ্জন বৰ্মন, পূৰ্বতে অভিযোগ আছিল কিন্তু এইবাৰ সাৰি নাযায় ৰঞ্জন বৰ্মন। আৰু ইতিমধ্যেই তিনিটাকৈ পৃথক স্থানত তিনিগৰাকীকো অভিভাৱকে এজাহাৰ দাখিল কৰিছে এইগৰাকী প্ৰশিক্ষকৰ বিৰুদ্ধে।
বিশিষ্ট ক্রীড়া সংগঠক আন্তঃৰাষ্ট্ৰীয় ফুটবলাৰ প্রি অলিম্পিয়ান খেলুৱৈ টসেন বড়োৰ দেহাৱসান ঘটিছে। ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ৰ হস্পিটেলত শনিবাৰে পুৱতি নিশা শেষ নিশ্বাস ত্যাগ কৰিছে বিশিষ্ট খেলুৱৈ। কিছুদিন পৰি উচ্চ ৰক্তচাপজনিত ৰোগত আক্ৰান্ত হৈ অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসিত হৈ আছিল আন্তঃৰাষ্ট্ৰীয় ফুটবলাৰগৰাকী। ডিব্ৰুগড় জালানগৰ আউটডোৰ ষ্টেডিয়ামত ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থাই ৰাজহুৱা শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ লগতে নাহৰকটীয়া ক্ৰীড়া সন্থাৰ খেলপথাৰত নাহৰকটীয়া ক্ৰীড়া সন্থাকে ধৰি 36টাকৈ দল সংগঠন অসমৰ গৌৰৱ নাহৰকটীয়া গৌৰৱ তেখেতে খুব ভিতৰুৱা অঞ্চলৰ পৰা আহি অসমৰ লগতে ভাৰতবৰ্ষৰ ক্ৰীড়া জগতত ফুটবল ক্ষেত্ৰত তেখেতে যি উজ্বলাই উঠিছিল আমি জাতীয় সংগঠন অসম জাতীয় যুৱ ছাত্ৰপক্ষতে তেখেতৰ মৃত্যুত আমি এটা অপূৰ্ণ ক্ষতি আমি পালোঁ আৰু এই ক্ষতি আমি পূৰ্ণ হ'বলৈ বহু আমাৰ সময় লাগিব। আমি তেখেতলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু আমি এটা কথা উল্লেখ কৰিব লাগিব যে টসন বৰাদেৱে জীৱনৰ শেষ কাললৈকে তেখেতে শেষ নিশ্বাস ত্যাগ কৰাৰ লগে লগে তেখেতে খেলপথাৰতে উঠি অহা নতুন প্ৰজন্মক ক্ৰীড়া প্ৰশিক্ষণ দি নাহৰকটীয়া ফুটবল একাডেমী নামেৰে তেখেতে প্ৰশিক্ষণৰত খানাপাৰা বসু চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰত 9 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হোৱা মহাযজ্ঞত উপস্থিত হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। শ্ৰী শ্ৰী ৰুদ্ৰযজ্ঞ আৰু কামেশ্বৰী মহা আৰাধনাত জগতগুৰু শংকৰাচাৰ্যৰ লগতে বহুতো সাধু সন্তই অংশগ্ৰহণ কৰিছে। বিশ্বভাতৃভাৱে অনুষ্ঠিত হৈছে এই যজ্ঞ। জগতগুৰু শংকৰাচাৰ্যৰ লগতে সাধু সন্তই অংশগ্ৰহণ কৰিছে এই মহাযজ্ঞত। খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰত এই মহাযজ্ঞৰ আয়োজন কৰা হৈছে। 9 ছেপ্টেম্বৰৰ পৰা 16 ছেপ্টেম্বৰৰ এই মহাযজ্ঞৰ আয়োজন কৰা হৈছে। দৰঙৰ চিপাঝৰ নিৰ্মাণৰত ইথানল উদ্যোগত অঘটন। কৰ্মৰত অৱস্থাতে দুৰ্ঘটনাত পতিত হৈ এজন শ্ৰমিকৰ মৃত্যু হোৱাৰ বিপৰীতে আহত হৈছে দুই শ্ৰমিক। মৃত শ্ৰমিকজন শৰীফুল ইছলাম, আহত দুই শ্ৰমিক উছমান গনি আৰু নিজামুদ্দিন। আহত দুই শ্ৰমিকক সংকটজনক অৱস্থাত ভৰ্তি কৰোৱা হৈছে হস্পিটেলত। আহত দুই শ্ৰমিকৰ ঘৰ হৈছে বেজাৰাত। কৰ্মৰত অৱস্থাত ওপৰৰ পৰা পৰি এজন শ্ৰমিকৰ মৃত্যু হোৱাৰ লগতে দুজনকৈ শ্ৰমিক আহত হোৱাক লৈ ক্ষিপ্ত হৈ পৰিছে আন শ্ৰমিকসকল। নিৰাপত্তা অবিহনে উদ্যোগটোত কাম কৰাৰ অভিযোগ শ্ৰমিকসকলে আনিছে। কোম্পানী কৰ্তৃপক্ষৰ বিৰুদ্ধে শোষণ বঞ্চন অভিযোগ আনিছে শ্ৰমিকসকলে। ইফালে শ্ৰমিকৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ লগতে নিহত আৰু আহতৰ পৰিয়ালক ক্ষতিপূৰণ দিয়াৰো দাবী জনাইছে শ্ৰমিকসকলে। ৰাতিপুৱা ঠিক 8:30 বজাত তিনিজন সংকটজনক অৱস্থাত মানুহ দাঙি অনা গৈছে, ওপৰৰ পৰা পৰিছে। যে ভাড়াখন তাৰমানে কি যে এনেকৈ আছিল আমি নাজানো, বিশেষকে পজিশ্যন দেখা নাই, কিন্তু তেখেতসকলক যে আমি দাঙি অনা দেখিছোঁ আৰু এনেকুৱা এটা আমাৰ ইয়াতে ছেফটি বোলা বস্তুটো নাই। অসমক পাৱাৰ হাউচ হিচাপে গঢ়াৰ লক্ষ্য চৰকাৰৰ। 10 বছৰত দেশৰ ভিতৰতে পাৱাৰ হাউচ ৰূপে পৰিগণিত হ'ব অসম। ৰিলায়েন্সৰ পৰা অসম চৰকাৰে লাভ কৰিছে বিশেষ প্ৰস্তাৱ, মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অহা 2-3 বছৰৰ ভিতৰত অসমে উৎপাদন কৰিব 3000 মেগাৱাট সৌৰ শক্তি। সৌৰ শক্তি উৎপাদনৰ বাবে চলি আছে বিভিন্ন প্ৰকল্পৰ কাম। আমি যোৱা সময়ছোৱাত বিভিন্ন ৰাষ্ট্ৰীয় মঞ্চত অসমে পোৱা স্বীকৃতি আৰু অসমৰ উদ্যোগীকৰণৰ ভৱিষ্যত, মই ভাবোঁ যে আমি এটা সুন্দৰ পৰিৱেশত উপস্থিত হৈছোঁ। ইয়াৰ পৰা যদি 5-10 বছৰ অসমে নিৰন্তৰভাৱে ভাল কামবোৰ কৰি যাব পাৰে, আমি এটা ইণ্ডিয়াৰ ভিতৰতে পাৱাৰ হাউচত ৰূপায়ণ উপস্থিত হ'ব পাৰিম। যোৱা সপ্তাহত যদি আমি চাওঁ, দুটা ইম্পৰ্টেণ্ট
পৰিঘটনা আমাৰ ৰাজ্যত সংঘটিত হয় আই আই টি আৰু এয়াৰবাছৰ মাজত মেমৰেণ্ডাম আণ্ডাৰষ্টেণ্ডিং অসমৰ ল'ৰা ছোৱালীক এভিয়েশ্যন ইণ্ডাষ্ট্ৰীত স্কিলিং কৰাৰ কাৰণে এতিয়া বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানবোৰ নিজে আগবাঢ়ি আহিছে যোৱাকালিও আমি ৰিলায়েন্সৰ পৰা খুব ভাল প্ৰপজেল এটা পাইছোঁ মই অৱশ্যে ভাল কৰি চাব পৰা নাই মই ভাবোঁ যে অসম লাহে লাহে আমি এটা সুন্দৰ দিশলৈ আগুৱাই আছো আমাৰ অসমত 3000 মেগাৱাট ছোলাৰ সৌৰ বিদ্যুৎ উৎপাদনৰ কাম আমি কৰি আছো আৰু অহা 2-3 বছৰ ভিতৰত অসমে 3000 মেগাৱাট ছোলাৰ উৎপাদন কৰিব আৰু বিভিন্ন প্ৰকল্প চলি আছে মই সময়ে সময়ে আপোনালোকক কৈ থাকোঁ আমাৰ টাৰ্গেট হ'ল 3000 মেগাৱাট কাইলৈ ৰাজ্যৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষা 3000ৰ অধিক পদৰ বাবে 11,23,204 গৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হ'ব 28খন জিলাৰ 2,305টা পৰীক্ষা কেন্দ্ৰত মুঠ 11,23,204 গৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হ'ব এই পৰীক্ষা কেন্দ্ৰসমূহৰ ভিতৰত স্পৰ্শকাতৰ হিচাপে চিহ্নিত হৈছে 429টা কেন্দ্ৰত অতিৰিক্ত আৰক্ষী আৰু গৃহৰক্ষী জোৱান নিয়োগ কৰা হ'ব নিযুক্তি পৰীক্ষাত নকল কৰা প্ৰশ্নকাকত আগতীয়াকৈ ৰাজহুৱা কৰাকে ধৰি অন্যান্য অসৎ কাৰ্য প্ৰতিৰোধ কৰাৰ বাবে ৰাজ্য চৰকাৰে অসম লোক পৰীক্ষা নিযুক্তি প্ৰক্ৰিয়াত অসৎ উপায় প্ৰতিৰোধী ব্যৱস্থা আইন 2024 ৰূপায়ণ কৰিছে সেই অনুসৰি নিযুক্তি পৰীক্ষাত অসৎ উপায় অৱলম্বন কৰা লোকক 3 বছৰৰ পৰা 10 বছৰ পৰ্যন্ত কাৰাদণ্ড বিহা হ'ব তদুপৰি সংশ্লিষ্ট লোকজনক 1,00,000ৰ পৰা 10 কোটি টকা পৰ্যন্ত জৰিমনা বিহা হ'ব আৰু এডিআৰ পৰীক্ষাত অৱতীৰ্ণ হ'বলগীয়া প্ৰাৰ্থীসকলৰ বাবে নিৰ্দেশনাৱলী পৰীক্ষা কেন্দ্ৰৰ 100 মিটাৰৰ ভিতৰত প্ৰাৰ্থীৰ অভিভাৱক বা আন কোনো লোকে প্ৰৱেশ কৰিব নোৱাৰিব পৰীক্ষাৰ্থীসকলে পৰীক্ষা কেন্দ্ৰৰ ভিতৰলৈ এডমিট কাৰ্ডৰ লগতে কেৱল নিব পাৰিব নীলা বা ক'লা ৰঙৰ বল পেন পেঞ্চিল স্কেল আৰু ৰবৰহে লগতে পৰীক্ষাৰ্থীসকলে নিব লাগিব পৰিচয় পত্ৰ পৰিচয় পত্ৰৰ ভিতৰত পৰিব আধাৰ কাৰ্ড ড্ৰাইভিং লাইচেন্স আনহাতে মোবাইল ফোন যিকোনো ধৰণৰ ইলেক্ট্ৰনিক সঁজুলি বা প্ৰগ্ৰেমেবল ডিভাইচ নিয়াত নিষেধাজ্ঞা স্মাৰ্ট ঘড়ী স্বাস্থ্য বেণ্ড ব্লুটুথ ডিভাইচ ইয়াৰফোন মাইক্ৰফোন আদি সামগ্ৰী পৰীক্ষা কেন্দ্ৰৰ ভিতৰলৈ নিব নোৱাৰিব কোনো পৰীক্ষাৰ্থী এইসমূহ নিৰ্দেশনাৱলী উলংঘা কৰিলে দ্য আছাম পাব্লিক এক্সামিনেশ্যন এক্ট 2024ৰ ধাৰা 10 অনুসৰি 3 বছৰলৈ জেইল আৰু জৰিমনাৰ সন্মুখীন হ'ব উল্লেখযোগ্য যে এইবাৰ পৰীক্ষাত ভুল উত্তৰৰ বাবে ঋণাত্মক নম্বৰ দিয়াৰ ব্যৱস্থা কৰা হৈছে পৰীক্ষাৰ অ' এম আৰ শ্বীটত চিহ্নিত কৰাৰ সময়ছোৱাত প্ৰাৰ্থীসকলক সাৱধান হ'বলৈ পৰামৰ্শ দিয়া হৈছে কিয়নো অ' এম আৰ শ্বীটত এটাতকৈ অধিক নম্বৰ চিহ্নিত কৰিলে ভুল ঋণাত্মক নম্বৰ লাভ কৰিব আৰু এডিআৰ পৰীক্ষাৰ ইণ্টাৰনেট কৰ্তনৰ সিদ্ধান্ত মুখ্য সচিবে ল'ব পৰীক্ষাৰ সময়ত ইণ্টাৰনেট কটা হ'ব নে নহয় সেয়া মুখ্য সচিবে গ্ৰহণ কৰিব বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ যদি ইণ্টাৰনেট কাটিবলগীয়া হয় মুখ্য সচিবে জাৰি কৰিব আদেশ আনহাতে ভৱিষ্যতৰ বাবে যি চেণ্টাৰত পৰীক্ষা অনুষ্ঠিত হয় তাৰ ইণ্টাৰনেট কৰ্তনৰ বাবে প্ৰটকল উলিওৱাৰ বাবে কোৱা হৈছে সেই প্ৰক্ৰিয়াৰ বাবে কিছু সময়ৰ প্ৰয়োজন হ'ব কিন্তু দেওবাৰৰ পৰীক্ষাৰ বাবে কি সিদ্ধান্ত লয় বিয়লিলৈ মুখ্য সচিবে ঘোষণা কৰিব বুলি কয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আমাৰ ইণ্টাৰনেট কৰ্তনৰ সিদ্ধান্তটো মুখ্য সচিবে ল'ব লাগিব যদি মুখ্য সচিবে ভাবে যে ইণ্টাৰনেট কৰ্তন কৰিব লাগে তেতিয়াহ'লে তেওঁ তাৰ আদেশ দিব কিন্তু ভৱিষ্যতৰ পৰীক্ষাবিলাকত আমি তেওঁলোকক মই অসম চৰকাৰক এটা প্ৰটকল উলিয়াব দিছোঁ যে যিটো এক্সামিনেশ্যন হলত পৰীক্ষা হয় তাৰ টাৱাৰৰ লোকেশ্যন লৈ অকল সেইটো টাৱাৰতহে যাতে ইণ্টাৰনেট ব্লক কৰিব পাৰে কিন্তু তেনেকুৱা কাম কৰিবৰ কাৰণে অলপ প্ৰচেষ্টা লাগে সময় লাগে অহাকালিৰ ক্ষেত্ৰত কি সিদ্ধান্ত লয় আপোনালোকে গধূলি মুখ্য সচিবৰ পৰা গম পাব জনজাতীয় লোকৰ বাহিৰে আন কোনো থাকিব নোৱাৰিব ট্ৰাইবেল বেল্ট এণ্ড ব্লকত আইনৰ আওতাত কোনোবা আহিলে দিয়া হ'ব জাননী এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লক আইনক লৈ কংগ্ৰেছক সমালোচনা কৰিলে মুখ্যমন্ত্ৰীয়ে ট্ৰাইবেল বেল্ট লাগে নে নালাগে সেয়া কংগ্ৰেছক স্পষ্ট কৰিবলৈ আহ্বান জনালে মুখ্যমন্ত্ৰীয়ে কংগ্ৰেছে দুফালৰ পৰা বজাইছে বুলি অভিযোগ আনিছে মুখ্যমন্ত্ৰীগৰাকীয়ে ট্ৰাইবেল বেল্ট এণ্ড ব্লকত কোনেও থাকিব নোৱাৰে কিন্তু কথাটো হ'ল যে তাত এটা পেৰামিটাৰ এজন মানুহে একেলগেতো গোটেই কাম কৰি দিব নোৱাৰে ট্ৰাইবেল বেল্ট এণ্ড ব্লকত আইনমতে কোনো থাকিব নোৱাৰে কিন্তু কোনে কোনে থাকিব নোৱাৰে তাত এটা প্ৰটেক্টেড ক্লাছৰ লিষ্ট আছে আৰু ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ নিয়ম আছে যে আমাৰ ধৰক মই অসমীয়া মানুহ ময়ো থাকিব নোৱাৰোঁ কিন্তু যদি ট্ৰাইবেল বেল্ট এণ্ড ব্লকটো গঠন হোৱাৰ আগতে মই আছিলোঁ তেতিয়াহ'লে মই পাৰোঁ গতিকে আইনৰ আওতাত কোনোবা যদি আহে তেওঁলোককো আমি নটিছ দিম
কিন্তু তেওঁলোকেতো বঙালী মানুহৰ কথা কৈছে, তেওঁলোকেতো লাঠি জুং কেতিয়াও নলয়। অসমত বঙালী হিন্দু মানুহে লাঠি জুং লোৱাৰ ইতিহাস আছে নেকি? আৰু আমিতো সকলোকে উচ্ছেদ কৰোঁ, শিলখাকুত আমি কাক উচ্ছেদ কৰিছোঁ? তেওঁলোকে মোক দুইফালে বজায়, এবাৰ কয় যে মই মিয়াক টাৰ্গেট কৰি লৈছোঁ, আকৌ যদি মিয়াৰ বাদে যদি বেলেগ মানুহক উচ্ছেদ কৰোঁ তেতিয়া কয় এওঁ খিলঞ্জীয়াক উচ্ছেদ কৰিলে। আৰে দবাটো দুইফালৰ পৰা নামাৰিব, দবাটো দুইফালৰ পৰা পিটি দিয়ে। আজি যদি মই এতিয়া অসমীয়া গাঁও এখনত উচ্ছেদ কৰিব যাওঁ, কংগ্ৰেছে প্ৰতিশ্ৰুতি দিব লাগিব যে মোক নকয় মই খিলঞ্জীয়াক উচ্ছেদ কৰিলোঁ বুলি। শিলখাকুত কংগ্ৰেছে কি কৰিলে? আমিতো হিন্দু মুছলমান চোৱা নাই, আমি যোনে উচ্ছেদ কৰিছে তাকে উচ্ছেদিত কৰিছোঁ। কংগ্ৰেছে মিয়াক উচ্ছেদ কৰিলে কয় যে খিল আন জাতিক কিয় কৰা নাই, আকৌ আন জাতিক কৰিলে কয় আন জাতিক কিয় কৰিছে। গতিকে তেওঁলোকে তেওঁলোকৰ স্থিতিটো স্পষ্ট কৰক যে তেওঁলোকে কাক উচ্ছেদ কৰাটো বিচাৰে। এফালে আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাক লৈ মুখ্যমন্ত্ৰীৰ মন্তব্য। পৰেশ বৰুৱা আৰু আমাৰ ৰাস্তা বেলেগ বেলেগ হ'ব পাৰে, কিন্তু অসম আৰু অসমীয়া ভাল পায়, তেওঁলোকৰ ভিডিঅ'ৰ পৰা গম পায় সেই কথা। যদি মই অসম আৰু অসমীয়াক ভাল পাওঁ তেন্তে অসমত বোমা দি কি লাভ হ'ব বুলি প্ৰশ্ন কৰে। যদি বোমা দিবই লাগে তেনেহ'লে বাহিৰত দিম বুলিও কয় মুখ্যমন্ত্ৰীয়ে। দিছপুৰ যোৰহাটত বোমা দিলে প্ৰভাৱ অসম আৰু অসমীয়াৰ ওপৰতে পৰিব। আলফা স্বাধীনলৈ এটাই আহ্বান মুখ্যমন্ত্ৰীৰ, যিখন ৰাজ্যক ভাল পায় সেই ৰাজ্যখনক লৈ ফাকু খেলি কি লাভ বুলিও আলফা স্বাধীনক প্ৰশ্ন সোধে মুখ্যমন্ত্ৰীয়ে। অসমৰ আলফা স্বাধীনক ৰাজনৈতিকভাৱে সক্ৰিয় হ'বলৈহে আহ্বান, হিংসাত্মক কাৰ্যৰে নহয়। পৰেশ বৰুৱা, আলফা মই নিশ্চিতভাৱে ধৰি ল'ম যে তেওঁলোকে অসমৰ ভালৰ কাৰণে চিন্তা কৰে। ৰাস্তা বেলেগ বেলেগ হ'ব পাৰে, কিন্তু তেওঁলোকৰ মনতো তেওঁলোকৰ গান ভিডিঅ' ৰেকৰ্ডিং দেখিলে আমি এইটোকে বুজি পাওঁ যে তেওঁলোকে অসম আৰু অসমীয়াক ভাল পায়। যদি মই অসম আৰু অসমীয়াকে ভাল পাওঁ তেতিয়া অসম আৰু অসমীয়াৰ বোম দি পেলাই কি লাভ হ'ব? যদি বোম দিব লাগে বাহিৰত দিম, যদি আৰ্মীৰ কনভয়তে এটেক কৰিব লাগে আমি বেলেগ জেগাত কৰিম, অসমত আমি কিয় কৰিম? অসমত যদি দিছপুৰত বোম দিওঁ, অসমত যদি যোৰহাটত বোম দিওঁ, এফেক্ট কাৰ হ'ব? অসম আৰু অসমীয়াৰ হ'ব। গতিকে তেখেতসকলক মই এটা মই আহ্বান জনাম যে যিখন ৰাজ্যৰ কাৰণে আপোনালোকে মৰণপণ সংকল্প লৈছে, যিখন ৰাজ্যৰ কাৰণে 10,000 লোক শ্বহীদ হৈছে, সেইখন ৰাজ্যত তেজৰ ফাকু খেলি কাৰ লাভ হ'ব? গতিকে মই এই কথাটো প্ৰথমৰ পৰাই কৈ আছোঁ। গতিকে মই ভাবোঁ যে অসমত তেওঁলোকৰ পলিটিকেল এক্টিভিটি থাকক, বেয়া নাপাওঁ, কিন্তু অসমত মিলিটেণ্ট এক্টিভিটি থাকিব নালাগে। মিয়াই যদি সত্ৰত লাই খুঁটা স্থাপন কৰিব আহে তেন্তে আমি আদৰণি জনাম, এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। আপত্তি কি আছে? আজিও যদি মিয়া সমাজে সত্ৰত লাই খুঁটা স্থাপন কৰিব আহে আমিতো ভালেই পাম। চানখাই যেনেকে মহাপুৰুষ শংকৰদেৱক গুৰু মানি লৈছিল, আজিও যদি অসমৰ মিয়া মুছলমান সমাজে আহি বটদ্ৰৱা থানত শংকৰদেৱক গুৰু ভজে আমি কিয় বেয়া পাম? আমিতো আদৰণি জনাম, মই নিজে যাম এনেকুৱা অনুষ্ঠানত। গতিকে চানখাৰ সৃষ্টি হওক, কিন্তু সেই চানখাৰ নামত বাকী চানখাৰ কথাটো ক'লে নহ'ব। আজি যদি নতুন প্ৰজন্মৰ মুছলমান সমাজৰ মাজত, মিয়া মুছলমান সমাজৰ মাজত বা চানখাৰ সৃষ্টি হয়, তেওঁলোকে যদি নৱ বৈষ্ণৱ ধৰ্মক আদৰণি জনায়, এইটোতো জাতিটোৰ কাৰণে এটা ডাঙৰ ভাল খবৰ, আমিতো বেয়া নাপাওঁ। প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া এই ক্ষেত্ৰত ইনিচিয়েটিভ লওক নতুন চানখাৰ সৃষ্টিৰ কাৰণে। আৰু ইয়াৰ লগতে বিয়লি খবৰৰ বাবে বিদায় লৈছো, নমস্কাৰ।